এই বুঝে নাই, এইফালে আহি আছিলো, যিখন প্রকাণ্ড গীত এইটো মোৰ চৰকাৰ দিনত কিন্তু হোৱা নাছিলে, মই কিন্তু মানিয়ে নকৰোঁ, সোমাই আহিলো নহয়, মই কিন্তু অকলে অহা নাই, মই কম মই পাছত কম কথা, এই গীতেই হওক, এই প্রকাণ্ড মঞ্চই হওক, আচ্ছা এই টিভিটি মই জাজেই হওক, হয়নে? যিটো কাৰবাৰ সেইটো কিন্তু মাৰ ভেলাচ কাৰবাৰ, হয়নে নহয়? আজি আপোনালোকক মই ভাবিছোঁ এটা সৰুকৈ মোৰ কাহিনী কওঁ। কাহিনীটো ঠিক এনেনে কোৱা যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা প্ৰায় 65খন কলেজৰ 1300 ষ্টুডেণ্টে পাৰ্টিচিপেট কৰিবলগীয়াকৈ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত আমাৰ ডেৰগাঁও ডিকেডি কলেজত ইউথ ফেষ্টিভেল উদযাপন কৰিছে। তাত মই বাৰু ডিকেডিত এতিয়া ডিকেডিৰ ষ্টুডেণ্ট নহয়, ডিকেডিত এডমিশ্যন লৈছিলোঁ, তাৰপাছত তাত পলিটেকনিকত ছিট পোৱাৰ বাবে তালৈ গ'লোঁ। তথাপি যিহেতু আমাৰ ইয়াৰে, ময়ো তালৈ ঘৰলৈ আহিছোঁ যেতিয়া আমি 4, 5, 6 এই চাৰিদিনীয়াকৈ এই অনুষ্ঠানটো উদযাপন কৰা হৈছে মানে হ'ল। মই আপোনাক আজি আপোনালোকক কাহিনী কৈ আছোঁ, ব'লক আৰু আজি প্ৰথম দিনটোলৈ যাওঁ ফ্লেশবেকত। গাইজ কি খবৰ, সকলোৰে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু এয়া দেখিছে এতিয়া বৰষুণত তিতি তিতি ৰঙামাটিত, তাৰপিছত মাটি নহয় এয়া পানী দা ধৰা দা ধৰা পানী। তাৰপিছত কি হয়, ওলাই আহিছিলোঁ ডিকেডি কলেজ, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত ডিকেডি কলেজত প্ৰায় 65খন কলেজৰ আপোনাৰ কি কয় ধুনীয়াকৈ কম বোলক ৰাস্তাত বৰুৱা বৰষুণ দি আছে কথাটো। ই কেমেৰাত গোটেইবোৰ পানী পৰি অৱস্থা নাইকিয়া হৈছে, খানা পিনা না বোলা আগলৈ লোৱা এডালি আগলৈ কিবা কিবি আছে আৰু তোৰ আগতীয়া ন, আমি পাছতীয়া, আমি পাছতীয়া আহিয়ে খানাত বহিলোঁ তথাপি ই খালি এডভান্স মোৰ কেমেৰাত এন চি চি বহি ন, এইবোৰ কম এইবোৰ খোৱা মানুহ ন, এবি এবি আৰু এইবোৰ পাৰ্চেল দি আছে এইফালে আমাৰ মেইন মানুহ চাওঁ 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 বাহ বাহ বাহ।
এনসিসি ক্যাডেট প্রতিম আলি সহ এয়া গৌতম হাজরিকা কর্নেল কর্নেল বিতুপন নামলে কোন কলেজ আছিল তোমার কোন কলেজ সর্বোদয় সর্বোদয় স্টুডেন্ট এটো আমার লগর আর থাকি লওয়া নাকি আহিলো ভালকে দেখুয়াই না একো তাইছ ভিতর ফলে দুনিয়া কো দেখাম ন এবলে আছে আমার এনসিসি ক্যাডেট সেতলে চলি আছে অনুষ্ঠান দেখাম আর নাকি এইফালে আমার গৌতম দা ন গৌতম দা হয় হয় এনসিসি কে দিয়ে বন্ধু খবর বন্ধু বিতপন দা হন ফটো শুট ন ফটো শুট যিখিনি মৰম দিবলগীয়া আছে সকলো খুলি দিছো নাই এইফালে আহি আছিলো যিখন প্ৰকাণ্ড গীত এইটো মোৰ চৰকাৰ দিনত কিন্তু হোৱা নাছিলে মই কিন্তু মানি নকৰোঁ সোমাই আহিলোঁ নহয় মই কিন্তু অকলে অহা নাই মই কম মই পাছত কম কথা ক'লোঁ ডি কে ডি কলেজৰ যিখিনি কিন্তু মানি যোৱাটো দেই এই গীতেই হওক এই প্ৰকাণ্ড মঞ্চই হওক আচ্ছা এই টিভিটি লোৱা জাজেই হওক হয়নে যিটো কাৰবাৰ এইটো কিন্তু মাৰ্ভেলাছ কাৰবাৰ হয়নে নহয় মানিবলগীয়া কয় আচ্ছা কথা এটা আছে মই অকলে অহা নাই আহোঁতে এই মানুহ এজনৰ শুভেচ্ছা পানী এটা মই লৈ আহিছোঁ গম পাইছে নাই কেনেকৈ নমস্কাৰ ডি কে ডি কলেজত থকা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত মৰম দিছোঁ আৰু বাবাহঁত বকেও কিয় কি নকৰিবি দেই অহাৰ পৰা এই কৰোণা যোৱাৰ পাছত হ'লে কৰোণাটো কিন্তু এতিয়াও আহিব পাৰে আপোনালোকে বিহু বোলে কিলো হৈ থাকিব যে ইউথখিনি মোৰ এই নৱ প্ৰজন্মক লৈ মই বহুত আগুৱাই যাব খোজোঁ মই বোলো বাদ দিয়া দেখি হ'ল চোৱা ইম্পৰ্টেণ্ট এটা আৰু এজন আমাৰ পুনা এজন আছে যোৰহাটত তেখেতেও আকৌ কৈছে জি নমস্কাৰ এই জিমনীয়া যিহেতু আছে নহয় সকলো মোৰ ছাত্ৰ আছে মই কি মিছা কৈছোঁ এইযোৰ চুমুক দে চাদা দে এইযোৰ আমাৰ গান নহয় মোৰ গান কৈছোঁ তুমি যেন একেলগে গাব লাগিব একেটো কথা কৈ শুনিব লাগে কয়নে নহয় মই কি বিহু গাবলৈ জানো নেকি ধৰক এফাকি ধৰক এ মা মানি অৰ্ধনি কিবা এটা শব্দ শুনিলে সেই গাঁৱত এটা মাত মাতে ভাওনা হৈছে নাটক নাটক
লোক যায়গৈ বেগ চেক লৈ পেলাই যায়গৈ মানে একেবাৰে নহয় বাহিৰলৈ গৈছে সেইফালে নাটক চলি আছে আৰু আমি আকৌ খানা কেইটামান কেইটামান খেলোগৈ চালে যিহেতু সেইদিনা ফাৰ্ষ্ট ডে আছিলে তিনি ভালকৈ বস্তুবোৰ দেখাব নোৱাৰিলোঁ কাৰণ প্ৰথম দিনা নিজৰে চোৱাৰ যুঁজটো বেছিলোঁ তাৰপাছত থাৰ্ড ডে নগ'লোঁ যাম বুলি গৈছিলোঁ যাব নোৱাৰিলোঁ লাষ্টৰ ডে মানে লাষ্ট ডে কেনেকুৱা কি হৈছিলে বহুত বহুত বেছি ভাল লাগিলে লাষ্ট ডেত গৈছিলোঁ ব'লকচোন চাই লওক আজি থাৰ্ড ডে নহয় থাৰ্ড ডে কি আজি কেই নম্বৰ দিন চাৰি নম্বৰ দিন মই প্ৰথম দিনা আহিলোঁ দ্বিতীয় দিনা ৰাতিপুৱালৈকে থাকিলোঁ ৰাতি নাথাকিলোঁ তাৰমানে আবেলি দুপৰীয়ালৈকে থাকিলোঁ হ'বলৈ তাৰপিছত গুচি গ'লোঁ তাৰপাছত আৰু অহা নাই আজি একেবাৰে লাষ্ট ডে আহিছোঁ তাৰপিছত ব্লগটো আজি আকৌ কণ্টিনিউ কৰিছে ভালকৈ কৰা নাছিলোঁ আজি আমি স্কুটাৰ চুটাৰ ওচৰলৈ যাওঁ বুলি লওক চবেই ফটো মাৰিছিলে আমিও যাম বুলি ভাবিছিলোঁ মাৰিবলৈ কিন্তু কি হ'ব আজি লাষ্ট ডে এইকেইদিন বাকীকেইদিন নামাৰিলোঁ আজি এয়া আহিছিলোঁ এয়া আমাৰ ভূপেন দাক কাকি থৈছে ব'লক লাষ্ট ডে সেইফালে বঁটা বিতৰণি হৈ আছে বাকী কলেজ চলেজবোৰ চব গৈছেগৈ আৰু ইয়াত এতিয়া কি হৈ আছে গৈ দে আকৌ ইয়াক দেখি মোৰ কিন্তু ভাল লাগি যায় মাজুজনী কৈ পাছে সৰুজনীক চাই মোৰ দেখো ইয়াক কিবা ভাল লাগি যায়